সিস্টেমেটিক এটাও আছে বল দেই সিস্টেমেটিক বহুতটা আছে কি কি কাঠ এনে এনে হলক গোমারি গোমারি হ্যাঁ এইবিলাক এক লাখ কৰি দিয়ে এক লাখ এক লাখ যদি কাবার যদি প্রয়োজন হয় তো খবর খাতি করব পারে নাম্বার দি দিছো লই ল 9640 কোনা সরি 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 9650 49557 এ কল কইলে মানে কথা বলা পাতি দিবা হবে ঠিক আছে বেশি নহ আপনি কি মানাবো লাগে কভার পায় দুজনে লাগি আছে ফুলনি লগাই আছো দেই কোনটো ক'ত কেনেকে লগায় এইটো আপোনাৰ
বস্তুটো মানে সেইটোহে কাটে এইটো তিনিটা চাৰিটা মান চাইডৰ চুকুলা যোৱাতে এবাৰ বিট পাই দিয়ে এইটো বিট এইটো বিট বুলি কয় ন বাৰু মিনাৰ বিট আমি এতিয়া এটা খিৰিকী পালা ফিটিং কৰি এঘাৰ নম্বৰ পালা ফুলনি ক্লিয়াৰ হৈ গ'ল এইটো এতিয়া আমি ফিটিং কৰিম পাতি আনি ল'লোঁ আৰু পাতি এইটো ওপৰৰ পাতি হয় এইটো চাওক এইটো এটা ডিজাইনৰ বিট লাগি গ'ল এইটো জোখ লৈ এতিয়া সমানকৈ ফুলনি বৰাবৰ জোখ ল'ম এইটো জোখ ল'লোঁ নাম্বাৰ নাইন একুৱেট ল'লোঁ নেক্সট এইটো পাকে ল'লোঁ এতিয়া মাতামৰ লগত দাগি ল'লোঁ এই চাইডে দাগি লৈ ল'লোঁ এতিয়া কৰ লগত কাটি দিম এতিয়া ছেকশ্যন কৰি কাটি দিলোঁ বচ হৈ গ'ল ফাইল মাৰি সমান কৰি ল'লোঁ টেষ্টিংটো কৰি চালোঁ হৈ গ'ল দুই চাইডৰ কাৰণে দুটা পাতি জোখ ল'লোঁ আকৌ লৈ ল'লোঁ মাতাম দিলোঁ দি বছ এতিয়া ফিটিং কৰি দিলোঁ অলৰেডি এটা হৈ গ'ল এতিয়া ফেভিকল লগাই ভৰাই দিম বাচ এতিয়া কেলৈ মোৰ লগত চেপি দিলোঁ তাৰ এটি ড্ৰিলিং কৰি দিলোঁ দুটা দুটাকৈ গজালটো বাঁহৰ লগাম যাওঁ হৈ গ'ল এক চাইড হ'ল কাটি সমান কৰি দিলোঁ দুই চাইডে কাটি সমান কৰি দিলোঁ এতিয়া গ্ৰেণ্ডিং মাৰি এনেধৰণৰ ভিডিঅ'বিলাক পাই থাকিব হ'লে এম বি ভইচ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব বাই।